নমস্কাৰ এতিয়া বাতৰি হিতে ষ্টুডিঅত মই প্ৰিয়াংকা কলিয়াবৰ দুই শ্ৰমিকৰ কৰুণ মিত্ৰ নিৰ্মিয়মান হৌসাগৰৰ টেংকিত মিত্ৰ হৈছে শ্ৰমিকৰ নিহত বৰুৱা আটিৰ বুবুল বিশ্বাস আৰু কাৱৈমাৰীৰ দিলীপ মণ্ডল কিছুদিন ধৰি বন্ধ হৈ থকা টেংকিত প্ৰৱেশ কৰিছিল দুয়ো আৰু উহা নিশা লোৱাত কষ্ট পায় মিত্ৰ হয় দুই শ্ৰমিকৰ বেঙেনা আটিৰ মহেশ্বৰ বসুমতাৰীৰ ঘৰত কৰিছিল কাম সৌভাগ্যবশত প্ৰাণ ৰক্ষা আন এজন শ্ৰমিকৰ কলিয়াবৰত দুই শ্ৰমিকৰ কৰুণ মৃত্যু হৈছে নিৰ্মিয়মান পোছাগৰৰ টেংকিত মৃত্যু হৈছে দুজন শ্ৰমিকৰ নিহত বৰুৱা আটিৰ বুবুল বিশ্বাস আৰু কাৱৈমাৰীৰ দিলীপ মণ্ডল কিছুদিন ধৰি বন্ধ হৈ থকা টেংকিত প্ৰৱেশ কৰিছিল দুয়ো উশাহ নিশাহ লোৱাত কষ্ট পায় মৃত্যু হয় দুয়োগৰাকী শ্ৰমিকৰ